আজি এতিয়া হঠাতে আমাৰ এই পৰিদৰ্শন ভৱনৰ মানে যিটো আমাৰ মেইন মিটাৰটো মিটাৰটোতে হঠাৎ জুই লাগি গ'ল। আমাৰ ৰুম কাষৰ ৰুমতে আমাৰ চাৰ্কুল অফিচাৰ বাইদেউ আছিলে, তেখেতে হঠাতে গোন্ধ পায় বাহিৰলৈ ওলাই আহি দেখে জ্বলি আছে। মই ওচৰতে আছিলোঁ, আহি দেখোঁ যে জ্বলি আছে। মই লগে লগে বিদ্যুৎ বিভাগলৈ খবৰ কৰিলোঁ, তেখেতলোকে কাৰেণ্টটো কাটি দিলে। কাটি দিয়াৰ পিছত আমি জুইটো বেছি জ্বলিবলৈ নিদি অলপ নুমোৱাৰ ব্যৱস্থা কৰিলোঁ। ঠিক লগে লগেই আমাৰ থানাৰ অফিচাৰো পাইহি আৰু অগ্নি নিৰ্বাপক বাহিনীও তেখেতলোকো আহি পালেহি, তাৰপিছত জুই নুমাই গ'ল। সিমানেই আৰু ভয়াৱহ কাণ্ড হ'বলগীয়া। অঁ, যদি আমাৰ বাইদেউৱে গোন্ধ নাপালেহেঁতেন চাগে, তেতিয়া কিবা বিপদো হ'লহেঁতেন চাগে। কিন্তু ভগৱানৰ কিবাত একো বেয়া হেৰি নোহোৱাকেই সকলোৱে মিটাৰ বক্সটো আৰু মেইন ছুইচটো জ্বলি গ'ল। শ্বৰ্ট চাৰ্কিটেই চাগে। এতিয়া এই বিদ্যুৎ বিভাগৰ লোক লাগি আছে, তেখেতলোকে চাই আছে কিমান কি হৈছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।